Social media trending hot etia nekati boaru nepai. Prohongo digholi pukhuri paror posi zupagos. Uran khetur nirman kuri bolo ulaise sorkare digholi pukhuri pura nunmati nirman kajo solia se uran khetur aru ei uran khetur nirmanor babe digholi pukhuri paror posi zupagos kati boloi porikalpona grahan kuri sel sorkare aru ei porikalpona fadil huar pisote so dikhe protibador juar uthil. Digholi pukhuri parot sthaniya dol hongothon satra samaj sthaniya lok hokule protibad habyasto korile prokriti premi digholi pukhuri paroloi lori ahil protibad habyasto korile hilpi samaje protibad habyasto korile social media eta jonomot gorh loi uthil digholi pukhurir goskotar biruddhe aru obohekot sei goskotar siddhanto holoni kora hobo boli hodori korile mukhyamantri himanta biswa sharmai hilpi samajaro bibhinno jone social media তীব্র বিরোধিতা করিলে পাপনৰ পুৰা দীপলিনালৈ বিভিন্ন জনে প্ৰতিক্ৰিয়া প্ৰকাশ করিলে ৰিমা দাসৰ পুৰা আন বিভিন্ন জনে প্ৰতিক্ৰিয়া প্ৰকাশ করিলে যে গছ কাটিব নালাগে ই দিঘলি পুখুৰীৰ ঐতিহ্য আৰু সৌন্দৰ্য ই আমাৰ ঐতিহ্য আমাৰ জাতিটোৰ ঐতিহ্য ইত্যাদি বিভিন্ন ধৰণৰ কথা বতৰা এই মুহূৰ্তত সোশ্যাল মিডিয়াত গৰম হৈ আছে আৰু তাৰ মাজতে এক বিতৰ্কৰ সৃষ্টি হল তাকু জুবিন গাৰ্গক লৈ নে কাটিব নে না কাটিব নে পায় নে নাপায় এটা পোস্ট সোশ্যাল মিডিয়াত জুবিন গার্গৰ এই পোস্টটো আমি দেখুৱাইছো আপোনাক ইয়া জুবিন গার্গৰ পোস্ট আছিল যত গছ নেকাটিব নেপায় এই পোস্ট জুবিন গার্গৰ গছ নেকাটিব আৰু নেপায় জুবিন গার্গৰ এই পোস্টৰ পিছতে সোশ্যাল মিডিয়াত ইয়াকে লৈ এটা বিতৰ্কৰ সৃষ্টি হল এটা অনাহক বিতৰ্কৰ সূচনা হল এই অনাহক বিতৰ্কক লৈ বিভিন্নজনে সোশ্যাল মিডিয়াত বিভিন্ন কমেন্ট দিলে কোন শুদ্ধ কোন ভুল বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে যে গছ ৰক্ষাৰ লগতে ভাষা ৰক্ষাও আমি কৰিব লাগিব ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ কথা বিভিন্নজনে কলে পিছে ভুল কি শুদ্ধ কি এনে ধৰণৰ প্ৰশ্ন ৰাইজৰ মাজত অৱতৰণা হৈছে এই অনাহক বিতৰ্কক কেন্দ্ৰ কৰি ইয়াকে লৈ জুবিন গার্গৰ পত্নী গৰিমা হৈকিয়া গার্গেও প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম লগতে প্ৰিয় দৰ্শক আপোনালোকৰ পৰা মতামত জানিব বিচাৰিম এই অনাহক বিতৰ্কক লৈ আপুনি কি ভাবে সোশ্যাল মিডিয়া আমি বিভিন্ন ধৰণৰ গঠনমূলক কামত আমি ব্যৱহাৰ কৰিব পাৰোঁ সোশ্যাল মিডিয়া কিন্তু গঠনমূলক কামতকৈ এতিয়া যেন নেতিবাচক কিছু কামক লৈহে সোশ্যাল মিডিয়াত আমি বেছিকৈ চৰ্চা কৰা পৰিলক্ষিত হয় নেতিবাচক কামতহে যেন সকলোৱে উঠি পৰি লগা পৰিলক্ষিত হয় ইতিবাচক কামসমূহ ক'ৰবাত ৰৈ যায় গঠনমূলক কামসমূহ ক'ৰবাত ৰৈ যায় আৰু সেই নেতিবাচক এটা কথাক লৈ সকলোৱে উঠি পৰি লগা পৰিলক্ষিত হয় সকলোৱে যেন হাত বন কাটি কৰি সেই নেতিবাচক কথাতেই মনোনিবেশ কৰা পৰিলক্ষিত হয় সোশ্যাল মিডিয়াত এনেকুৱা ধৰণৰ এটা ট্ৰেণ্ড চলি আছে আৰু জুবিনক লৈ যি অনাহক বিতৰ্কৰ সূচনা হ'ল আৰু এই বিতৰ্কক লৈ বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰিয় দৰ্শক লাইভ যদি আপোনালোকে চাই আছে এইখিনি মুহূৰ্তত আপোনালোকে জনাব পাৰে আপোনালোকৰ প্ৰতিক্ৰিয়া এই অনাহক বিতৰ্কক লৈ প্ৰথমে দেখুৱাইছোঁ আপোনালোকক যে এগৰাকীয়ে জুবিন গার্গৰ এই পোষ্টটো শ্বেয়াৰ কৰিছে জুবিন গার্গৰ এই পোষ্টটো শ্বেয়াৰ কৰি লগতে উল্লেখ কৰিছে যে প্ৰকৃতিৰ লগতে ভাষা ৰক্ষাৰ কথাও আমি মন কৰিব লাগিব এয়া লিখিছে এগৰাকী ফেচবুকৰ এগৰাকী ব্যক্তিয়ে প্ৰকৃতিৰ লগতে ভাষা ৰক্ষাৰ কথাও আমি মন কৰিব লাগিব য'ত জুবিন গার্গৰ সেই পোষ্টটো তেওঁ শ্বেয়াৰ কৰিছে গছ নেকাটিব নেপায় বিভিন্নজনে বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এটা পেজ আৰু সেই পেজটোৰ কথা উল্লেখ কৰিছে ৰিপৰ্ট মাৰক জুবিন অনুৰাগীসকলে ৰাইজক শব্দৰ গাঁথনিৰ জৰিয়তে বিপথে পৰিচালিত কৰিছে ৰিপৰ্ট মাৰি ব্লক কৰি দিয়ক এইখন এজনে দিছে মন্তব্য তেনেদৰে তাৰপিছত এজনে দিছে ক্ষমতা বুজাৰ ক্ষমতা নাই নেকি জনৈক তালুকদাৰ তোৰ বুজাৰ ক্ষমতা নাই নেকি এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে এজনে লিখিছে এই বিষয়টোক লৈ যে মোক লগ ধৰিবা ভালকৈ বুজাই কওঁ আনহাতে বিভিন্নজনে লিখিছে যে দুইটা শব্দই শুদ্ধ অভিধানতো ইতিমধ্যে নেকাটিব বা নাকাটিব বুলি বিশেষকৈ তাত উল্লেখ কৰা হোৱা নাই অৱশ্যে একাংশ অভিধানত কিছু কথা উল্লেখ কৰা আছে সেই কথা জুবিন গার্গৰ পত্নী গৰিমা শইকীয়া গার্গে সেই কথা উল্লেখ কৰিছে এয়া হৈছে গৰিমা শইকীয়া গার্গৰ এটা পোষ্ট জুবিন গার্গক লৈ যি অনাহক এটা বিতৰ্কৰ সৃষ্টি হৈছে সেই অনাহক বিতৰ্ক সন্দৰ্ভত গৰিমা শইকীয়া গার্গৰ এই পোষ্টটো এই মুহূৰ্তত আমি আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ এয়া চাওক গৰিমা শইকীয়া গার্গে এনেদৰে পোষ্টটোত লিখিছে যে বহু শব্দ আছে
বহু শব্দ আছে যি আমাৰ বোপা ককাহঁতৰ মুখত বৰ আতোপিতকৈ কোৱা শুনি আহিছোঁ। জুবিন গৰিমা শইকীয়া লিখিছে এনেদৰে যে বহু শব্দ আছে যি আমাৰ বোপা ককাহঁতৰ মুখত বৰ আতোপিতকৈ কোৱা শুনি আহিছোঁ। পুৰণি বিহুনাম, ধাইনাম, জাতনাম, বিয়ানাম ইত্যাদিতো শব্দবোৰ তেনেকৈয়ে উচ্চাৰিত হৈ আহিছে। গতিকে নেকাটিব আৰু নেপাই দুটি অতীজৰে পৰা ব্যৱহৃত শব্দ। অতি মৰমত আমাক কথা বুজাওঁতে সৰুতে গাঁৱৰ বুঢ়া মেথাসকলক নেপাই, নেযাবি, নেজানে, নেগাই, নেনাচে এনেকৈয়ে কোৱা শুনিছোঁ। উজনিৰ প্ৰায় সকলোৱে হয়তো এনেবোৰ শব্দৰ সৈতে ভালকৈয়ে পৰিচিত। ভূপেন হাজৰিকাদেৱৰ গীতিহাসতো নয়াৰ্থক শব্দৰ ব্যৱহাৰ আছে। গতিকে আজি এজন ব্যক্তিয়ে গছ নেকাটিব নেপায় বুলি লিখা এষাৰ কথাই অসমীয়া ভাষালৈ এনে কি ক্ষতিকাৰক প্ৰত্যাহ্বান আনিলে বুজাত অসুবিধা হৈছে। কথাশাৰীৰ মূল ভাৱ আৰু ভাষা মনৰ সৰল প্ৰকাশহে দেখোঁ। এয়া গৰিমা শইকীয়া গাৰ্গৰ এটা তাৎপৰ্যপূৰ্ণ পোষ্ট। জুবিন গাৰ্গৰ সেই অনাহক বিতৰ্ক সন্দৰ্ভত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, লগতে অভিধানৰ এটা টুকুৰা তেওঁ শ্বেয়াৰ কৰিছে তেওঁৰ পোষ্টটোৰ লগত, য'ত তেওঁ লিখিছে, য'ত এই অভিধানখনত উল্লেখ কৰা আছে যে কম বৰষুণত চালে পানী নেকাটে। এই নেকাটে শব্দটো হালধীয়া ৰঙেৰে তেওঁ মাৰ্ক কৰি দিছে, হালধীয়া ৰঙেৰে তেওঁ চিহ্নিত কৰি দিছে যে কম বৰষুণত চালে পানী নেকাটে। অৰ্থাৎ নেকাটে শব্দটো অভিধানত থকাৰ কথাও উল্লেখ কৰা হৈছে। অৱশ্যে জুবিন গাৰ্গ এগৰাকী শিল্পী, সংগীত শিল্পী, তেওঁ সাহিত্যিক নহয়। তেওঁ প্ৰকৃতিক ভাল পায়, তেওঁ ভগৱান প্ৰকৃতিত থাকে বুলিয়ে বিশ্বাস কৰে। গছ অত্যন্ত প্ৰিয় জুবিন গাৰ্গৰ, গছ ৰুই অত্যন্ত ভাল পায়। যিখন তেওঁ অনুষ্ঠানতে অংশগ্ৰহণ কৰিছে, যিটো অনুষ্ঠানলৈ গৈছে, বিহুৱে হওক, অন্যান্য অনুষ্ঠানেই হওক, আৰু সেই মঞ্চৰ পৰা ৰাইজক তেওঁ প্ৰথমেই গছ ৰুবলৈ আহ্বান জনায়। গছ থাকিলেহে মানুহ থাকিব, প্ৰকৃতি থাকিলেহে মানুহ থাকিব, আৰু সেই প্ৰকৃতিতে ভগৱান থকা বুলি জুবিন গাৰ্গে বিশ্বাস কৰে। ভগৱানৰ ৰূপ প্ৰকৃতিৰ ৰূপতে তেওঁ মানি ল'ব বিচাৰে। ভগৱান বুলি বেলেগ নাই, প্ৰকৃতিয়ে ভগৱান তেওঁৰ কাৰণে। জুবিন গাৰ্গৰ এনেকুৱা ধৰণৰ ইতিবাচক বাৰ্তা প্ৰকৃতিক লৈ আমি বিভিন্ন সময়ত দেখিবলৈ পাইছোঁ, শুনিবলৈ পাইছোঁ। প্ৰতিখন বিহু মঞ্চ বা অন্যান্য মঞ্চত জুবিন গাৰ্গে ৰাইজক উদ্দেশ্যি গছপুলি ৰোপণৰ বাবে আহ্বান জনায়, আৰু তেওঁ য'তেই যায় তাতেই তেওঁ গছপুলি ৰোপণ কৰে, বা তেনেকুৱা এটা কাৰ্যসূচী জুবিন গাৰ্গৰ বাবে ৰখা আমি দেখিবলৈ পাইছোঁ। এতিয়া বিভিন্ন ব্যক্তিসকলে, সাহিত্যৰ লগত জড়িত ব্যক্তিসকলেও এই কথা ক'ব বিচাৰিছে যে দুয়োটাই শব্দ শুদ্ধ, নেপায় বা নাপায় দুয়োটাই শব্দ শুদ্ধ। এটা যদি কমা দিয়া হয়, নেকাটিব কমা নেপায়, তেতিয়াহ'লে তাত ভুল বুলিবলৈ একো নাই, এনেকুৱা ধৰণৰ কথা। আৰু মুখেৰে কোৱা কথা, লিখা দুয়োটা কিছু পাৰ্থক্য আছে। মুখেৰে আমি লিখিত ঠাইভেদে আমাৰ শব্দ গাঁথনি বা কোৱাৰ কথন শৈলী যথেষ্ট বেলেগ বেলেগ। উজনি অসমৰ কথা ইতিমধ্যে গৰিমীয়া শইকীয়া গাৰ্গে উল্লেখ কৰিছে যে নেযায়, নেপায়, নেখায় ইত্যাদি বিভিন্ন ধৰণৰ শব্দ উজনি অসমৰ অত্যন্ত পৰিচিত শব্দ। গতিকে সেই শব্দ, মুখেৰে কোৱা শব্দ, লিখা কেতিয়াবা লিখা হয়। গতিকে দুয়োটাই শব্দ শুদ্ধ বুলি বিভিন্নজনে ক'ব বিচাৰিছে, ভুল কি শুদ্ধ কি, এয়া এনেকুৱা ধৰণৰ বিতৰ্ক। কিন্তু এক অনাহক বিতৰ্কত মাজত জুবিন গাৰ্গক এই মুহূৰ্তত সোমাই পেলাইছে একাংশই, আৰু যাক লৈ জুবিন গাৰ্গৰ অনুৰাগীসকলৰ মাজত এই বিষয়টোক লৈ বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া এই মুহূৰ্তত অব্যাহত থকা পৰিলক্ষিত হৈছে। ছ'চিয়েল মিডিয়াত এই বিষয়টোক লৈ চৰ্চা এতিয়াও চলি আছে। যি দীঘলী পুখুৰীৰ পাৰৰ সৌন্দৰ্য, ঐতিহ্য, শতিকা পুৰণি সেই গছসমূহ কাটি পেলোৱাৰ সিদ্ধান্তৰ সকলোৱে তীব্ৰ বিৰোধিতা কৰিছে। কংক্ৰিটৰ গুৱাহাটী মহানগৰীত এতিয়া প্ৰাকৃতিক পৰিৱেশ বুলি ক'বলৈ গ'লে কেৱল দীঘলী পুখুৰীৰ সেই স্থান টুকুৰাই আছে। যি দীঘলী পুখুৰীৰ পাৰ সকলোৰে বাবে এটা আৱেগ, সেই আৱেগত যাতে কুঠাৰাঘাত নকৰে চৰকাৰে, তাৰে বিৰুদ্ধাচৰণ কৰি সকলোৱে ওলাই আহিছে। এক জনমত গঢ় লৈ উঠিছে, জনমত গঠন কৰিছে। ছ'চিয়েল মিডিয়াৰ জৰিয়তেও জনমত গঠন কৰিছে। শিল্পী সমাজেও ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছে, আৰু তাৰ মাজতে জুবিন গাৰ্গৰ সেই পোষ্ট, কিন্তু যিটো পোষ্টক লৈ এক অনাহক বিতৰ্কৰ সৃষ্টি কৰা হ'ল। গতিকে এনেকুৱা ধৰণৰ বিতৰ্ক, যি বিতৰ্কক লৈ প্ৰতিক্ৰিয়া অব্যাহত আছে, প্ৰিয় দৰ্শক আপুনিও জনাওক আপোনাৰ প্ৰতিক্ৰিয়া।
জুবিন গার্গ, জুবিন গার্গ, যে জুবিন গার্গে প্রকৃতি ভাল পায়, ভূপেন হাজরিকার কথাও উল্লেখ করেছে সেই পোস্টত গরিমা শইকীয়া গার্গে। ভূপেন হাজরিকাদেবর গীতি সাহিত্যতো এনে বহুতো নয়ার্থক শব্দর ব্যবহার আছে। ভূপেন হাজরিকায়ও প্রকৃতি ভাল পাইছিল, ভূপেন হাজরিকায়ও ভগবানের রূপ প্রকৃতির মাজতে বিচারি পাইছিল, ঠিক তেনেদরে জুবিনে প্রকৃতি ভাল পায়। আর দীঘলি পুখুরীর এই প্রসঙ্গত জুবিন গার্গর সেই পোস্টক লৈ এই অনাহক বিতর্ক, যে বিতর্কক লৈ এতিয়াও সোশ্যাল মিডিয়াত চলি আছে প্রতিক্রিয়া।